কবিতাৰ শিৰোনাম পৃথিৱী মোৰ কবিতা। কবি হীৰেণ ভট্টাচাৰ্য। কলম মোৰ কমাৰৰ হাতৰ হাতুৰি, ভাঙি পিটি গঢ়ি লওঁ শব্দ। খেতিয়কৰ ফালে যেন চোকা, হিৰলোত সোণৰ সীতা। মিস্ত্ৰীৰ কৰত যেন ৰোহ, কঠিন কাঠৰ আহফালি টানি আনো অভিজ্ঞতাৰ তেজ লগা শব্দ। চাওতাল মৰদৰ ধনুৰ কাৰ যেন, লক্ষ্যভেদী একো একোটা শব্দ মোৰ। ৰক্ত মাংস ইচ্ছাত তীব্ৰ হৈ উঠে, সিহঁত কোনোটো উদ্ধত, কোনোটো নদীৰ দৰে নত আৰু কোনোটো বা হ্ৰদৰ দৰে গম্ভীৰ। কাৰো কথাত উঠা বহা নকৰে। নদ নদী পৰ্বত চিত্ৰিত বিপুল মহাদেশৰ মই কবি। পৃথিৱী মোৰ কবিতা। ধন্যবাদ।